অসম আৰক্ষীৰ সাব ইন্সপেক্টৰ পৰীক্ষাৰ নিযুক্তি কেলেংকাৰীৰ সৈতে সাঙুৰ খাই পৰা অৱসৰপ্ৰাপ্ত ডি আই জি পি কে দত্তৰ ঘৰত কিমান সোণ উদ্ধাৰ হৈছে আপুনি জানেনে? 8 কিলোগ্ৰাম 100 গ্ৰাম 190 গ্ৰাম সোণ উদ্ধাৰ হৈছে। 8 কিলো 190 গ্ৰাম সোণ তেওঁৰ ঘৰৰ পৰা উদ্ধাৰ হৈছে আৰু খন্তেক সময়ৰ পূৰ্বে এই যে বৃহৎ সোণৰ এটা বেগ লৈ ইতিমধ্যেই তদন্তকাৰী দল ৰাওনা হৈছে, উভতি গৈছে আৰু তেওঁলোকে এই সোণ জব্দ কৰিছে আৰু তেওঁৰ বৃহৎ সম্পত্তিৰ তথ্য পাইছে আৰু এই সম্পত্তিৰ তথ্যৰ পৰা এই কথাটো স্পষ্ট হৈ পৰিছে যে অৱসৰপ্ৰাপ্ত ডি আই জি অসম আৰক্ষীৰ অৱসৰপ্ৰাপ্ত বিষয়া পি কে দত্ত যিয়ে প্ৰশ্নকাকত কেলেংকাৰীৰ সৈতে জব্দ জড়িত হৈ পৰিছে, তেওঁ এই প্ৰশ্নকাকত আগতীয়াকৈ লাভ কৰিছিল আৰু এই প্ৰশ্নকাকত ফাদিল কৰিছিল। এই অভিযোগ উঠিছে তেওঁৰ ঘৰত পাইছে মুঠতে 8 কিলোগ্ৰাম 190 গ্ৰাম সোণ, 8 কিলো 190 গ্ৰাম সোণৰ লগতে পি কে দত্তৰ গুৱাহাটীত ভাৰ্গৱ ব্ৰেণ্ডৰ 5খনকৈ হোটেল আছে, গুৱাহাটীত 3টাকৈ ঘৰ আছে, কাছাৰত এখন পি কে দত্তৰ বিশাল চাহ বাগিচা আছে আৰু চাহ বাগিচাত পি কে দত্তৰ এটা বিশাল বাংলো আছে, গুৱাহাটীৰ সুন্দৰপুৰত তেওঁৰ এটা বিশাল ভৱন আছে, ইয়াৰ উপৰিও তেওঁৰ হেঙেৰাবাৰী ৰূপকুঁৱাৰ পথত এটা বিশাল ভৱন আছে আৰু এই সকলোলৈ পি কে দত্তৰ সম্পত্তি দেখি এতিয়া সকলোৰে চকু কপালত উঠিছে আৰু প্ৰশ্ন উঠিছে যে এই সম্পত্তি কেনেকৈ আহৰণ কৰিলে অসম আৰক্ষীৰ বিষয়া পি কে দত্তই, প্ৰশ্ন উঠিছে যে এই সম্পত্তি কেনেকৈ অবৈধভাৱে আয় কৰিছে নেকি, এই বিষয়টোৰ তদন্ত এতিয়া আয়কৰ বিভাগ আৰু এনফৰ্চমেণ্ট ডাইৰেক্টৰেটক অসম চৰকাৰে অৰ্পণ কৰিব নে নকৰে। এটা গুৰুত্বপূৰ্ণ কথা, পি কে দত্তৰ ঘৰত তালাচী চলি আছিল, আজি 7 ঘণ্টীয়া তালাচী চলিছিল, কালি 7 ঘণ্টীয়া তালাচী চলিছিল, চি আই ডিয়ে তদন্ত চলাইছিল, চি আই ডিয়ে বিভিন্ন সামগ্ৰী জব্দ কৰিছে তেওঁৰ ঘৰৰ পৰা, বিভিন্ন ধৰণৰ নথি পত্ৰ জব্দ কৰিছে, নথি পত্ৰৰ এটা ডাঙৰ বেগ জব্দ কৰিছে, বিভিন্ন সা সামগ্ৰী লৈ চি আই ডিৰ ৰলটো গৈছে, ওচৰ চুবুৰীয়াক মাতি আনি এখন চিজাৰ লিষ্ট তৈয়াৰ কৰা হৈছে, জব্দকৃত সামগ্ৰীৰ এখন তালিকা তৈয়াৰ কৰা হৈছে, আজি ঘৰত পি কে দত্তৰ কন্যা, কালিৰে পৰা পি কে দত্তৰ কন্যাৰ এগৰাকী বন কৰা যুৱতীৰ বাহিৰে আন কোনো নাছিল, পি কে দত্ত কালিৰ পৰা সন্ধানহীন হৈ আছে আৰু পি কে দত্তৰ ঘৰত এই সম্পত্তিৰ তালিকা, বিভিন্ন ধৰণৰ সম্পত্তিৰ নথি পত্ৰ, বেংকত বা অন্যান্য বিনিয়োগৰ নথি পত্ৰ লাভ কৰিছে আৰু এই নথি পত্ৰই কেঁচু খাটোতে আন এক ভয়াৱহ কেলেংকাৰী, কেনেদৰে আৰক্ষীত থাকোঁতে বৃহৎ সম্পত্তিৰ গৰাকী হৈছিল, বৃহৎ সম্পত্তি আয় কৰিছিল, অৰ্জন কৰিছিল, এই বিষয়ে তথ্য পোহৰলৈ আহিছে। এয়া পি কে দত্তৰ ঘৰ আৰু খন্তেক সময়ৰ পূৰ্বে তালাচী প্ৰক্ৰিয়া অন্ত পৰিছে, দীঘলীয়া তালাচী, আজি 11 বজাৰ পৰা তালাচী চলিছিল, মাৰাথন তালাচী চলিছিল, নিশালৈকে তালাচী চলিছিল আৰু নিশাহে এই তদন্ত প্ৰক্ৰিয়া শেষ হ'ল আৰু এই তালাচী শেষ হ'ল। এই তালাচীত সমগ্ৰ সা সম্পত্তি, তেওঁৰ সকলো ধৰণৰ সা সম্পত্তি বা অন্যান্য তথ্য পোহৰলৈ আহিছে আৰু ইয়াৰ এই তথ্য পাতিৰ পিছতে দেখিবলৈ পোৱা গৈছে যে বিভিন্ন ধৰণৰ নথি পত্ৰ এটা পেকেট লৈ আহিছে বিষয়াসকলে, ইয়াৰ উপৰিও কেইবাটাও বেগ লৈ গৈছে আৰু বেগৰ ভিতৰতে এটা আছে সোণ থকা বেগ বুলি জানিব পৰা গৈছে, যিটো বেগ ওজন কৰিছিল, বেগৰ সৈতে ওজন হৈছে 8 কিলো 190 গ্ৰাম, বেগটোৰ সৈতে ওজন হৈছে 8 কিলো 190 গ্ৰাম আৰু এইখিনি সম্পদ জব্দ কৰিছে আৰু জব্দ কৰি লৈ গৈছে। এতিয়া গুৰুত্বপূৰ্ণ কথা হ'ব, প্ৰশ্নকাকত কেলেংকাৰী পি কে দত্তই এবছৰ পূৰ্বে কোচিং চেণ্টাৰ খুলিছিল, ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ড SPSLPRB AG ৰিক্ৰুইটমেণ্ট বৰ্ড আছে, ৰাজ্যিক পৰ্যায়ৰ অসম আৰক্ষী নিযুক্তি পৰিষদ, এই পৰিষদৰ যি কেলেংকাৰী, এই কেলেংকাৰী এবছৰ পূৰ্বে কোচিং ইনষ্টিটিউট খুলিছিল, তাত বচা বচা যুৱক যুৱতীক নিবনুৱা প্ৰাৰ্থীক আনিছিল আৰু তেওঁলোকক চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি দিছিল আৰু মূৰকত প্ৰশ্নকাকত ফাইল কৰাৰ এই যি চাঞ্চল্যকৰ অভিযোগ অসম আৰক্ষীৰ বিষয়াগৰাকীৰ বিৰুদ্ধে, অৱসৰপ্ৰাপ্ত বিষয়াগৰাকীৰ বিৰুদ্ধে কালি নিশাই তালাচী অভিযান আৰম্ভ হৈছিল পি কে দত্তৰ 5খনকৈ হোটেলত আৰু তেওঁৰ বাসগৃহত। আজি পুৱা দিনৰ ভাগত 11 বজাত পুনৰ এই তালাচী অভিযান আৰম্ভ হয় আৰু আজি 11 বজাৰ যি তালাচী অভিযান আছে, এই তালাচী অভিযান আজি নিশালৈকে চলে আৰু নিশা আমি দেখুৱাইছোঁ সেই দৃশ্য, কি কি সামগ্ৰী জব্দ কৰি লৈ গৈছে, এয়া জব্দ কৰা সামগ্ৰী চি আই ডিৰ দলে গাড়ীত তুলিছে আৰু ইটোৰ পিছত সিটো সামগ্ৰী তেওঁলোকে বিভিন্ন নথি পত্ৰ জব্দ কৰিছে আৰু নথি পত্ৰ জব্দ কৰাৰ পিছত চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে। গুৰুত্বপূৰ্ণ কথাটো হ'ল যে এই সম্পত্তি কেনেকৈ আহৰণ কৰিলে, এয়া চি আই ডিৰ দল, টাইম এইটৰ কেমেৰা, টাইম এইটৰ সাংবাদিক সকলো স্থানতে আছে আৰু অহৰ্নিশে চকু ৰাখিছে এই যি তালাচী অভিযানত আৰু তালাচী অভিযান কোন দিশে গৈ আছে, কেনেকৈ তালাচী চলিছে আৰু এই আপোনালোকে দেখিছে যে বিভিন্ন সামগ্ৰী, বেগ লৈ গৈছে, বিভিন্ন নথি পত্ৰ লৈ গৈছে, সোণৰ এটা টোপোলা লৈ গৈছে, সোণৰ টোপোলাটো যোজন কৰিছিল, সকলো ধৰণৰ নথি পত্ৰৰ তালিকা বনাইছিল আৰু ইয়াত সাক্ষীৰ চহী লৈছে এজন ওচৰ চুবুৰীয়া ব্যক্তি, চুবুৰীয়া বাসিন্দাক মাতি আনিছিল আৰু চুবুৰীয়া বাসিন্দাক মাতি আনি এই যি সামগ্ৰীসমূহ আনুষ্ঠানিকভাৱে জব্দ কৰাৰ যি নথি আছে এই নথিত চহী কৰাইছিল আৰু এই বেগটো চিল কৰা হৈছে আৰু চিল কৰা বেগটোত 8 কিলোগ্ৰাম 190 গ্ৰাম সোণ আছিল আৰু এই সোণ আৰু অন্যান্য নথি পত্ৰ, সা সম্পত্তিৰ নথি পত্ৰ, এই সকলো তথ্যই প্ৰমাণ কৰিছে যে
কাম কৰি থকাৰ অৱস্থাত ডিআইজি হৈ থকাৰ অৱস্থাত ডিআইজি তেওঁ চাউদাৰ্ণ ৰেঞ্জ তেওঁ দক্ষিণ অসমৰ যি ডিআইজি আছিল দক্ষিণ অসমৰ ডিআইজি কাৰ্যালয় শিলচৰ আৰু শিলচৰত কাছাৰত তেওঁৰ এখন চাহ বাগিচা আছে তাতো এটা প্ৰসাদ উপম অট্টালিকা আছে এইটো আমি অট্টালিকা দেখুৱাইছোঁ এইটো হেঙেৰাবাৰীৰ মূল ভৱন য'ত পি কে দত্ত আৰু তেওঁৰ পৰিয়াল থাকে আৰু এই ভৱনটো তালাচী চলাইছিল কালি নিশাৰ পৰা তালাচী চলাইছিল টাইমতে এই খবৰ দিছিল আপোনালোকক আৰু কালি নিশা মাজনিশা পুৱতি নিশালৈকে তালাচী চলিছিল আজি পুনৰ পুৱা 11 বজাৰ পৰা তালাচী আৰম্ভ হয় আৰু বিভিন্ন স্থানত তালাচী চলে গুৱাহাটী মহানগৰীত 5খনকৈ ভাৰ্গৱ ব্ৰেণ্ডৰ হোটেল আছে তাৰে লখৰাৰ ভাৰ্গৱ ব্ৰেণ্ড আৰু গণেশগুৰিৰ ভাৰ্গৱ হোটেল তেওঁৰ মালিকানাধীন তেওঁৰ পৰিয়ালৰ নামত আছে আৰু এই সকলো তথ্য মিলি সকলোৰে চকু কপালত উঠিছে যে কেনেদৰে এক বৃহৎ বিশাল সম্পত্তিৰ গৰাকী হৈছিল পি কে দত্ত আৰু পি কে দত্ত এতিয়া পলাতক পি কে দত্তৰ কোনো সন্ধান নাই আৰু ইয়াৰ পাছত আপোনালোকক দিবলৈ ওলাইছোঁ আন এটা গুৰুত্বপূৰ্ণ খবৰ পি কে দত্ত আৰু দীপন ডেকাক পলুৱাই পঠিয়ালে কোনে চাঞ্চল্যকৰ তথ্য চাঞ্চল্যকৰ অভিযোগ উঠিছে যে পি কে দত্তৰ দীপন ডেকাক পলুৱাই পঠাইছে অসম আৰক্ষীৰে এজন বিষয়াই আৰু এই বিষয়াজন ঘনিষ্ঠ আৰু এই কেলেংকাৰী অধিক ওলোৱাৰ ভয়ত এই বিষয়াগৰাকীয়ে তেওঁৰ সমৰ্থক কিছু লোকৰ সৈতে এই যি পি কে দত্ত আৰু দীপন ডেকাক পলুৱাই পঠাইছে প্ৰথমটো ঘটনা সংঘটিত হৈছিল আচলতে আজিৰ পৰা 3 দিন পূৰ্বেই দীপন ডেকাক জেৰাৰ বাবে মাতিছিল সেই খবৰ পাইছিল আৰু তাৰপাছত ভিতৰাকে এই খবৰ জনাইছিল যে দীপন ডেকাৰ বিৰুদ্ধে বহু তথ্য প্ৰমাণ পোৱা গৈছে আৰু তেওঁক গ্ৰেপ্তাৰ কৰা হ'ব পাৰে আৰু গ্ৰেপ্তাৰ কৰা হ'ব পাৰে এই খবৰ পোৱাৰ পাছতেই দীপন ডেকাই যেতিয়া সংবাদ মাধ্যমত বাতৰিটো ওলোৱাই নাছিলে টাইম এইটত সেই খবৰ প্ৰকাশ পোৱাৰ সময়তে কেৱল মাত্ৰ টাইম এইটে এই খবৰ প্ৰকাশ কৰিছিল ৰাজনৈতিক নেতা কেনেকৈ জড়িত আছিল এই কেলেংকাৰীত আৰু তাৰপাছতেই দীপন ডেকাক খবৰ দিছিল যে তেওঁ গ্ৰেপ্তাৰ হ'ব আৰু গ্ৰেপ্তাৰ হোৱাৰ ভয়ত তেওঁ পলায়ন কৰিছিল আৰু তাৰ পাছত হৈছিল পি কে দত্ত পি কে দত্তৰ ঘৰত তালাচী চলাবলৈ অভিযানকাৰী দল ৰাওনা হৈছিল কমেও 100 জনীয়া এটা বিশাল দল ৰাওনা হৈছিল আৰু দলটো যোৱাৰ আগতেই সন্দেহ কৰা হৈছে যে অসম আৰক্ষী মুখ্য কাৰ্যালয় অথবা চি আই ডি কাৰ্যালয়ৰ পৰা কোনো এজন লোকে খবৰ দিছিল আৰু এই খবৰ পোৱাৰ পাছতে পি কে দত্তই পলায়ন কৰিছিল আৰু পি কে দত্ত তেতিয়াৰ পৰা সন্ধানহীন হৈ আছে পি কে দত্তৰ কোনো ধৰণৰ খবৰ নাই অভিযোগ উঠিছে যে এই যি কেলেংকাৰী আছে এই কেলেংকাৰীত অসম আৰক্ষীৰ বিষয়া জড়িত হৈ আছে চৰ্চালৈ আহিছে ডি আই জি পৰ্যায়ৰ এজন বিষয়াৰ নাম চৰ্চালৈ আহিছে আন এজন শীৰ্ষ বিষয়াৰ নাম অৱসৰপ্ৰাপ্ত ডি আই জি পি কে দত্তৰ ঘৰত তালাচী চলি আছে দীপন ডেকা পলায়ন কৰিছে দীপন ডেকা অসমৰ পৰা বাহিৰলৈ গুচি গৈছে বুলি তেওঁ নিজে জনাইছে তেওঁ ফেচবুকত জনাইছে যে তেওঁ অসমৰ বাহিৰত আশ্ৰয় লৈছে এজন বিজেপি কৰ্মীৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক তেওঁ কিয় পলায়ন কৰিবলগীয়া হ'ল তেওঁ অসম আৰক্ষীৰ ওচৰলৈ কিয় নাহিল আত্মসমৰ্পণ কিয় নকৰিলে বা অসম আৰক্ষী কিয় নক'লে যে তেওঁ নিৰ্দোষী বা নিৰপৰাধী তাৰ পৰিৱৰ্তে পলায়ন কৰাৰ ঘটনাটো এটা অতি বিতৰ্কিত বিষয় আৰু ইয়াৰ পাছতেই চৰ্চালৈ আহিছে যে কেনেকৈ পলাবলৈ সক্ষম হ'ল আৰু কোন দিশেৰে এই তদন্ত গতি কৰিছে অভিযোগ উঠিছে যে দীপন ডেকাক অসমৰ সীমান্ত পাৰ কৰোৱাত এজন আৰক্ষী বিষয়াৰ ভূমিকা আছে আৰু এই বিষয়াজনৰ সহযোগতে দীপন ডেকা অসমৰ সীমান্ত পাৰ হৈ গুচি যাবলৈ সক্ষম হয় আৰু এনেদৰে বিভিন্ন ৰাজনৈতিক নেতাৰ লগত ঘনিষ্ঠ থকা ইয়াৰ পূৰ্বে 2016 চনৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা দীপন ডেকা এই পৰ্যন্ত অসম আৰক্ষীৰ জালত নাই আৰু অসম আৰক্ষীয়ে এতিয়া এই মুহূৰ্তত তদন্ত যিমানেই ক্ষিপ্ৰতৰ নকৰক কিয় এই ঘটনাটোৰ মূল অভিযুক্ত দীপন ডেকা পি কে দত্ত ইত্যাদি লোক পলাই গুচি গৈছে আৰু তেওঁলোক পলাই গুচি যোৱা কথাটোৱে প্ৰমাণ কৰিছে যে আৰক্ষীয়ে তেওঁলোকৰ সংসূত্ৰ উলিয়াব পৰা নাই তেওঁলোকক কৰায়ত্ত কৰিব পৰা আৰু তেওঁলোকৰ বিৰুদ্ধে অভিযান চলাৰ খবৰ দুয়োজনে আগতীয়াকৈ পাইছে আৰু আগতীয়াকৈ পোৱা খবৰটোতে এই কথাটো প্ৰমাণিত হয় যে অসম আৰক্ষীৰ ভিতৰত এই দুৰ্নীতিগ্ৰস্ত চক্ৰ এতিয়াও সক্ৰিয় হৈ আছে হয়তো গুৰুত্বপূৰ্ণ বিষয়বাবত আছে আৰু তেওঁলোকে এই কেলেংকাৰী যাতে ফাদিল নহয় সকলো যাতে ৰৌ বৰালি ধৰা নপৰে কেলেংকাৰী সকলো তথ্য যাতে পোহৰলৈ নাহে সেয়া নিশ্চিত কৰিবৰ বাবে চেষ্টা কৰি আছে আৰু এইবাবে পি কে দত্ত দীপন ডেকাক পলুৱাই পঠাইছে আৰু পলুৱাই পঠাৰ পাছত এই পৰ্যন্ত যি তদন্ত অভিযান চলি আছে এই অভিযান কোন দিশে গতি হয় গতি কৰে সেইটোৱে আটাইতকৈ লক্ষণীয় হ'ব